হাইস্কুল শিক্ষান্ত পৰীক্ষাত চতুৰ্থ স্থান প্ৰাপ্তৰে সমাদিতা শৰ্মাই যোৰহাটলৈ গৌৰৱ কৰি আনিছে। মোৰ লগত সমাদিতা শৰ্মা আছে, মই তেওঁৰ পৰা পোনে পোনে যাবলৈ চেষ্টা কৰিম। সমাদিতা, তোমাক শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু তুমি আজি চতুৰ্থ স্থান প্ৰাপ্ত পালা। আৰু তুমি এই স্থানক লৈ কিমান সুখী আৰু কেনেদৰে পঢ়িছিলা তুমি? মই বহুতেই বেছি সুখী, স্থান পাম বুলিয়েই আশা কৰি পঢ়িছিলোঁ, সেইকাৰণে বেছি পঢ়িবলৈ মন গৈছিলে। আৰু এতিয়া স্থান এটা পাম বুলি ভাবিছিলোঁ, সেইকাৰণে কনফিডেণ্ট আছিলোঁ, সেইকাৰণে এতিয়া স্থানটো পাইছোঁ যে চতুৰ্থ স্থান বহুতেই বেছি ভাল স্থান হয় আৰু 594 হয় টোটেল, সেইকাৰণেও বহুতেই বেছি ভাল লাগিছে। আৰু সেইটোৱে আৰু, এক্সপেক্টেড আছিলে, খালি ফোৰ্থ চতুৰ্থ স্থান পাম বুলি ভবা নাছিলোঁ। দিনৰ মেক্সিমাম সময় পঢ়াতে গৈছিলে, ঘণ্টা এনেকৈ কাউণ্ট কৰি থকা নাছিলোঁ, মোৰ তেনেকৈ কোনো ৰুটিন নাছিলে। কিছুমানৰ ৰুটিন থাকে, ৰুটিনৰ মতে তাহাঁতি মেইনটেইন কৰিব পাৰে, খালি তেনেকৈ মোৰ ৰুটিন নাছিলে, মোৰ যেতিয়াই মন গৈছিলে মই তেতিয়াই পঢ়িছিলোঁ। তোমাৰ লকডাউনৰ সময়ত তোমাৰ পঢ়াৰ ক্ষেত্ৰত কিবা বাধা আহি পৰিছিলে? হয়, ক্লাছ নাইনত বাধা হৈছিলে, কাৰণ তেতিয়া নতুন নতুনকৈ অনলাইন মোডটো হৈছিলে, তেতিয়া মানে অলপ মানে মেণ্টেল হেলথটো অলপ হেৰি হৈছিলে। খালি টেনত খালি মই তাৰপিছত টেনৰ পৰা আৰু নিজকে ষ্ট্ৰং কৰিলোঁ আৰু কি, মানে পঢ়িবই লাগিব, অনলাইনে হওক অফলাইনে হওক, আৰু অফলাইন হ'ব বুলিয়ে মানে মেট্ৰিক পৰীক্ষা হ'ব বুলিয়ে আশা কৰি আছিলোঁ। আৰু তুমি মোবাইল ইউজ কৰা, আৰু কি কি সময় কেতিয়া তুমি মোবাইল ইউজ ব্যৱহাৰ কৰা? অনলাইন ক্লাছ যেতিয়া হয় তাৰ আগত তেতিয়া টিচাৰ্ছবোৰক ডাউট সোধোঁ, বা পিছতো ডাউট থাকিলে সোধোঁ। তাৰপিছত কেতিয়াবা পঢ়াটো বেছি যেনিবা মন নাযায় তেতিয়া মাহঁতৰ লগত কথা পাতোঁ, মাহঁতে কয় কি অলপ মোবাইল ইউজ কৰিব পাৰা, খালি তেতিয়া কৰোঁ, খালি তাৰপিছত আকৌ মানে এনেকুৱা লাগে কি এই মোবাইল ইউজ নকৰোঁগৈ তেনেকুৱা লাগে। তোমাৰ পঢ়াৰ বাহিৰে অন্য কিবাৰ প্ৰতি? মোৰ তেনেকৈ ইমান ক্লাছিকেল ফিল্ডত ইমান নাছিলে, বাট কিতাপ পঢ়ি ভাল পাইছিলোঁ আৰু, তেনেকৈ ইমান ভাবিবলৈ সময় নাছিলে সেইবোৰ কথা ইমান, সেইটো কাৰণে। আৰু তুমি ভৱিষ্যতে কি হোৱাৰ পৰিকল্পনা কৰিছা? মই এজন চিকিৎসক হ'ম বুলি ভাবিছোঁ আৰু ভাল এইমছ এখনত পঢ়াৰ ইচ্ছা আছে। আৰু এডমিশ্যন ক'ত ল'বা? মই প্ৰজ্ঞা একাডেমীতে এডমিশ্যন ল'ম বুলি ভাবিছোঁ, জহালতে পঢ়িম। আৰু সমাদিতা শৰ্মা মাক আছে, মই মাকৰ পৰা জানিবলৈ আজি আজি আপোনাৰ সন্তানে চতুৰ্থ স্থান পাই যোৰহাট নগৰলৈ গৌৰৱ কৰি আনিছে, এই স্থানক লৈ আপুনি কিমান সুখী আৰু? মই আজি যথেষ্ট গৌৰৱান্বিত, কিয়নো তাই ইমানখিনি চেষ্টা কৰিছে আৰু সৰুৰে পৰা তাই খুব ভাল ধৰণে পঢ়া শুনা কৰে আৰু সদায় তাই শ্ৰেণীত স্থান লাভ কৰিবলৈ সক্ষম হৈছিলে। তাইৰ আমি ভৱিষ্যতটো উজ্জ্বল বুলি আশা কৰিছিলোঁ, সেইকাৰণে যেতিয়া এইবাৰ যোৱা বছৰটো খেলি মেলিয়েই হ'ল, এইবছৰ যেতিয়া পৰীক্ষা হ'ল, তাৰ আৰম্ভণিৰ পৰা আটাইকেইটা পৰীক্ষা অফলাইনত ধুনীয়াকৈ দিছে আৰু লগতে তাই পঢ়াৰ সময়খিনিও বঢ়াই দিছিলে। আৰু কেতিয়াবা এনেকুৱা অৱস্থা হয় মানে তাই গোটেই ৰাতি পঢ়ি থাকে, 4টা বজালৈকে তাই পঢ়িয়ে থাকে আৰু, ক'বই নোৱাৰে যে ৰাতিপুৱালৈ পোহৰ হ'ল তেতিয়া তাই মানে শুবলৈ যায়, বহুত কষ্ট কৰিছে, সেইকাৰণে তাই আজি সফল হৈছে মানে, সেইকাৰণে আমি তাইক লৈ পেলাই বহুত গৌৰৱান্বিত অনুভৱ কৰিছোঁ। হয়, এয়া আছিল চতুৰ্থ স্থানপ্ৰাপ্ত সমাদিতা শৰ্মা। সমাদিতা শৰ্মাই যোৰহাট নগৰলৈ গৌৰৱ কঢ়িয়াই আনিছে, ভৱিষ্যতে তেওঁ এজন সুচিকিৎসক হোৱাৰ পৰিকল্পনা পুহি ৰাখিছে সমাদিতা শৰ্মাই।